বন্ধুগোল এতিয়া আহিছোঁ যে কোনোবাই যদি সুদৰ ব্যৱসায় কৰিব বিচাৰিছে তেতিয়াহ'লে এজপাৰ দ্য আছাম মানি লেণ্ডাৰ্ছ এক্ট নাইনটিন থাৰ্টি ফ'ৰ চেকশ্যন চেভেন বি অনুযায়ী এপ্লিকেশ্যনৰ জৰিয়তে নিজকে ৰেজিষ্টাৰ কৰিব লাগিব তাৰপিছত ছেকশ্যন চেভেন চিত কোৱা হৈছে উইডাউট ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট কোনো ব্যক্তিয়েই সুদৰ ব্যৱসায় কৰিব নোৱাৰিব বা সুদৰ ব্যৱসায়ৰ লগত জড়িত হ'ব নোৱাৰিব তাৰপিছত আহিছোঁ ছেকশ্যন টুৱেলভ এ ছাব্ল'জ টু ইয়াত কোৱা হৈছে যে যদি কোনোবাই মানে ভিক্টিম হৈছে ভিক্টিমাইজড হৈছে তেতিয়াহ'লে এটা কমপ্লেইণ্ট ৰিটেণ্ট কমপ্লেইণ্ট দিব লাগিব পলিচৰ তাত অথবা পলিচ অফিচাৰ নিজে অথবা ছাব ইনস্পেক্টৰ অফ পলিচে ৰিটেণ্ড এফ আই আৰ এখন দাখিল কৰিব লাগিব অথবা ষ্টেট গভমেণ্টৰ ফালৰ পৰা যদি কোনোবা ব্যক্তিক অথৰাইজড কৰিছে সেই ব্যক্তিয়ে অথবা ৰেজিষ্ট্ৰাৰাৰ এজনে এফ আই আৰ দাখিল কৰাৰ পিছত পুলিচে গ্ৰেপ্তাৰ কৰিব পাৰিব আৰু ইয়াৰ বিচাৰটো ফাৰ্ষ্ট ক্লাছ মেজিষ্ট্ৰেটৰ তাতে হ'ব